কলিজাপোনাটোৱে নিজা চিন্তাৰে ভগৱানৰ ওচৰত সেৱা লৈছে চাওকচোন তাই গম নোপোৱাকৈ মই কেমেৰা ধৰি ৰাখিলোঁ ইমানবোৰ যে টকা দেখিছে মই ফেচবুকৰ পৰা পোৱা নেকি বাৰু আজি এটি পুলি ৰুই ভিডিঅ'টো ষ্টাৰ্ট কৰিবলৈ বিচাৰিছোঁ আৰু পুলিটো ৰুব আমাৰ দেহ মনে সিহঁতে প্ৰকৃতিক ভাল পাব লাগিব অথবা প্ৰকৃতি থাকিলেহে যে আমি জীৱ জন্তুবোৰ থাকিম বা প্ৰকৃতি যে ইমান বিনন্দীয়া তাৰে এক অনুভৱ কৰাটো এইবোৰ যে দেখিছে বাৰদেউৰ আগদিনাৰ কথা এয়া ফেচবুকৰ পৰা পোৱা টকা বুলি নাভাবিব দেই দেহ মনে সাঁচি ৰখা এবছৰীয়া ধনহে তাই তিনিটা বেংকত ৰাখিছিল এটাত কইনছ আৰু আন দুটাত নোট ৰাখিছিল এই যে তাই হাতেৰে পইচা জমা কৰিব দিছোঁ তাৰ অৰ্থ হ'ল যে তাই বুজি উঠক পইচাৰ মূল্য পইচাৰ অপব্যৱহাৰ কৰিব নালাগে বা আমি কিয় সাঁচিব নালাগে যেতিয়াই তাই পইচা জমা কৰে তেতিয়াই এইখিনি কথা কওঁ তাইৰ সেই সৰু মগজুৰে যিখিনি বুজি পায় তথাপি ক'বলৈ চেষ্টা কৰোঁ এইখিনি টকা তাইৰ কামত অহা কিবা এটা কৰিম এতিয়াই কৈ নিদিওঁ যাতে তাইৰ প্ৰতিটো বছৰৰে এটা চিন হিচাপে ৰৈ যায় এই পদক্ষেপটো ভাল হ'বনে বেয়া হ'ব বন্ধুসকল আপোনালোকে ক'বচোন এয়া চাওক মাক আৰু জীয়েক লাগি গ'ল দুয়ো পইচা উলিওৱাত আৰু মাজে মাজে মই অলপ অলপকৈ সহায় কৰি দিছিলোঁ আৰু এইখিনি চাওক পইচা যথেষ্টখিনি হৈছে আচলতে এক বছৰৰ ভিতৰত পুৱাই ওলালো প্ৰতি বছৰৰ দৰে শৰাই আগবঢ়োৱা সেই শিৱমন্দিৰ ভাগলৈ বুলি আৰু দেহমনৰ আনন্দৰ সীমা নাই চাওকচোন শৰাইখনত তাই এটি পইচা দানো কৰিছে আৰু দান কৰি সুন্দৰকৈ এটি ভগৱানৰ ওচৰত সেৱা ললে চাওকচোন কি সুন্দৰ লাগিছে নহয়নে দৃশ্যটি দেহমনৰ আজি উপজা দিন তাই আজি তিনি বছৰ সম্পূৰ্ণ কৰিলে বাইছ দুই দুহেজাৰ বাইছত তাইৰ জন্ম আছিল আৰু তাইৰ জন্মৰ তাৰিখটো অতিকৈ ইউনিক হয় আৰু যদি ওলোটাকৈ চাই তেন্তে বাইছ দুই দুহেজাৰ বাইছে পাব এবাৰ চাবচোন সেই সুন্দৰ দিনটোতে তাইৰ জন্ম হৈছিলে ইয়াত এটা পুলি ৰোৱা হ'ব একদম স্পেচিয়েল পুলি এটা আৰু পুলিটো হ'ল এইটো আমৰ এটা ভেৰাইটি হয় এইটো ইয়াত লিখা আছে নামটো ডক মাই আৰু এটা ভি আই পি ভেৰাইটি হয় মই য'ৰ পৰা আনিছোঁ তেওঁ তিনি বছৰৰ গেৰাণ্টি দিছে তিনি বছৰৰ ভিতৰত যদি আমটো নালাগে তেতিয়াহ'লে পইচাটো মোক ঘূৰাই দিব আৰু পুলিটো তেওঁলোকে ল'ব গতিকে দেখা যাওক পুলিটো ৰোৱা ৰিজাল্টটো হ'ল দেহ মনৰ আজি তৃতীয়টো মানে জন্মদিন আগবঢ়াই লৈছোঁ কামটো যদি আহে তহিলং হৈ যাব সেইকাৰণে মই অকণমান কামখিনি আগবঢ়াই পেলাই ছোৱালীক মাতিম আৰু তাই ধুনীয়াকৈ ৰুই দিব পুলিটো ৰুব আমাৰ দেহ মনে আৰু লগত বা এক আছে কুঁৱলী দুইজনীয়ে ৰুব আৰু দেহমনৰ আজি হ'ল তৃতীয়টো মানে জন্ম বাৰ্ষিকী আৰু তাই ধুনীয়াকৈ পুলিটো ৰুব প্ৰতি বছৰে পুলি এটা এটা তাই হতুৱাই ৰুই আহিছোঁ আৰু এইটোৱে বুজাব বিচাৰিছোঁ যে ছোৱালীজনীয়ে যাতে প্ৰকৃতিক ভাল পাবলৈ শিকে সেইটো কাৰণে তাইক সেই শিক্ষাটো দিব বিচাৰিছোঁ আৰু প্ৰতিবছৰে এটা এটা তেনেকুৱা ধৰণৰ পুলি ৰুই আহিছোঁ আৰু পুলিটো খুব সুন্দৰ এটা ভেৰাইটি হয় আমৰ এইটো দকমাই বুলি আছে তিনি বছৰৰ ভিতৰত ই পলি মানে ফল দিব পলিথিনটো তা নেকি আহ বেছ অ ধৰা এতিয়া এতিয়া ধৰা ধৰা যা গছপুলিটি ৰুই সিহঁতৰ আনন্দৰ সীমা নোহোৱা হৈছে আৰু আনন্দতেই হাত চাপৰি বজাব লাগিলে আৰু এইখন হ'ল আমাৰ ঘৰৰ নতুন বাৰী আৰু গছপুলিটো ঘৰত প্ৰায় ৰুই থকাই হয় কিন্তু দেহ মনৰ আজি সেই বিশেষ দিন হিচাপে এটি গছপুলি দৌৰালোঁ এইটো কাৰণেই যে সিহঁতে যাতে প্ৰকৃতিক ভাল পাব পাৰে অথবা প্ৰকৃতি থাকিলে যে আমি জীৱ জন্তুবোৰ থাকিম বা প্ৰকৃতিয়ে যে ইমান সুন্দৰ বিনন্দীয়া অনুভৱ দিয়ে তাক বুজাবলৈ চেষ্টা কৰিলোঁ চুবুৰীৰ আত্মীয় কেইঘৰ নিমন্ত্ৰণ কৰি সৰুকৈ এটি প্ৰীতি ভোজৰো আয়োজন কৰিলো আৰু ৰাতিলৈ এইটো আৰু এইটো যোগাৰ কৰি থোৱা আছে